বর্তমান নিট আৰু জেডাবলিৰ কোচিঙৰ ফৰ্ম ফিল আপ চলি আছে। যিসকল ছাত্ৰ ছাত্ৰীয়ে নিট আৰু জেডাবলিৰ কোচিঙত ফ্ৰীত এডমিশ্যন ল'ব বিচাৰিছে, এই ভিডিঅ'টো সম্পূৰ্ণ চাই থাকক, কাৰণ অনলাইন এডমিশ্যন ফৰ্ম আহিছে। আৰু যিসকল কেণ্ডিডেট জি এন এম নাৰ্ছিং কোৰ্চ বা বি এছ চি নাৰ্ছিং কোৰ্চত ফ্ৰীত এডমিশ্যন ল'ব বিচাৰিছে, এই ভিডিঅ'টো সম্পূৰ্ণ চাই থাকক, কাৰণ যিটো বোৰ্ডে বৰ্তমান নিট আৰু জেডাবলি কোৰ্চ অৰ্থাৎ কোচিং স্পনচাৰ কৰিছে, সেই বোৰ্ডে জি এন এম আৰু বি এছ চি নাৰ্ছিং কোৰ্চ স্পনচাৰ কৰে। লাষ্ট ইয়াৰত জি এন এম নাৰ্ছিং লগতে বি এছ চি নাৰ্ছিং কোৰ্চ স্পনচাৰ কৰিছিল। যেতিয়া কেণ্ডিডেট এই স্পনচাৰ কৰা কোৰ্চত এডমিশ্যন পায়, তেতিয়া কেণ্ডিডেটক এডমিশ্যন ফিটো চৰকাৰে বহন কৰি দিয়ে, তাৰপিছত থকা খোৱাটো কেণ্ডিডেটৰ হয়। বৰ্তমান সেই বোৰ্ডে নিট আৰু জে ডাবল ই কোচিঙৰ স্পনচাৰ কৰিছে, জি এন এম আৰু বি এছ চি নাৰ্ছিং কোৰ্চৰ স্পনচাৰ এতিয়ালৈকে কৰা নাই। যেতিয়া কৰিব তেতিয়া কেণ্ডিডেটক জনাই দিয়া হ'ব, ৰেডি হৈ থাকিব কেণ্ডিডেট, যেতিয়াই ফৰ্ম আহিব জনাই দিয়া হ'ব। এতিয়া কেণ্ডিডেটক নিট আৰু জে ডাবল ই কোচিঙৰ তথ্যখিনি জনাই দিয়া হ'ব। নিট আৰু জে ডাবল ই কোচিং স্পনচাৰ কৰিছে সোণোৱাল কাছাৰী অট'নমাস কাউন্সিল, এই বোৰ্ড ডিব্ৰুগড়ত আছে। নিট আৰু জে ডাবল ই কোচিঙৰ ফৰ্ম ফিল আপ কৰিবলৈ ছাত্ৰ ছাত্ৰীৰ সোণোৱাল কাছাৰীৰ হ'ব লাগিব। যিসকল ছাত্ৰ ছাত্ৰী সোণোৱাল কাছাৰীৰ হয়, সেইসকল ছাত্ৰ ছাত্ৰীয়ে এই সুবিধা লাভ কৰিব। যিসকল ছায়েন্সৰ হয়, ছায়েন্সৰ পৰা এইচ এছ পাছ কৰিছে, সেইসকল ছাত্ৰ ছাত্ৰী জে ডাবল ই আৰু নিট কোচিঙৰ ফৰ্ম ফিল আপ কৰিব পাৰিব। ইয়াতে আছিলে ফৰ্ম ফিল আপৰ লাষ্ট ডেট হ'ল জুলাই মাহৰ 16 তাৰিখ। তাৰপিছত ইয়াতে উল্লেখ কৰিছে ফৰ্ম ফিল আপ সম্পূৰ্ণ হোৱাৰ পিছত জুলাই মাহৰ 21 তাৰিখত এটা টেষ্ট হ'ব, তাৰপিছত টেষ্ট হোৱাৰ পিছত ফলাফল ঘোষণা কৰিব জুলাই মাহৰ 24 তাৰিখত। এইটো হ'ল এপ্লিকেশ্যন ফৰ্ম। ইয়াতে কেণ্ডিডেটৰ নাম লিখিব লাগিব, তাৰপিছত গাৰ্জেনৰ নাম লিখিব লাগিব, তাৰপিছত গাৰ্জেনৰ লগত কি সম্পৰ্ক ইয়াতে লিখিব লাগিব, তাৰপিছত ইয়াতে এড্ৰেছ লিখিব লাগিব, মোবাইল নম্বৰ, ইমেইল আইডি। তাৰপিছত ইয়াতে কৈছে যে পি চি এম বা পি চি বি ফিজিক্স কেমেষ্ট্ৰি বায়'লজিত কিমান পাৰ্চেণ্ট পাইছে, বা ফিজিক্স কেমেষ্ট্ৰি বা মেথমেটিক্সত কিমান পাইছে ইয়াতে লিখিব। তাৰপিছত ইয়াতে মাৰ্কশ্বীট আৰু এডমিট কাৰ্ড আপলোড কৰিব দিছে কেণ্ডিডেটৰ এইচ এছৰ। তাৰপিছত ইয়াতে ফটো কেণ্ডিডেটৰ আপলোড কৰিব লাগিব। তাৰপিছত ইয়াতে কৈছে যে কাষ্ট চাৰ্টিফিকেট, এছ চি কাষ্টৰ চাৰ্টিফিকেট আপলোড কৰিব দিছে। তাৰপিছত ইয়াতে ছিগনেচাৰ আপলোড কৰিব দিছে, তাৰপিছত ছাবমিট কৰি দিলে হৈ যাব। এনেকৈ ফৰ্ম ফিল আপ কৰিব পাৰিব কেণ্ডিডেট। এই ভিডিঅ' ডিস্ক্ৰিপশ্যনত লিংক দিছোঁ, লিংকত ক্লিক কৰি এতিয়াই চেক কৰক। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব।